মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ৰাসক্ৰীড়া অধ্যায়ৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। ৰাসক্ৰীড়াৰ তাৎপৰ্য এটা বাক্যত ক'বলৈ গ'লে এনেকুৱা, মানৱ জীৱনৰ মহত্তম সাধনা হৈছে প্ৰেম, আৰু প্ৰেম মানে হৈছে স্বৰ্তহীনভাৱে নিজৰ লগতে আনৰো কল্যাণ সাধন কৰা। মূল কথা ক'বলৈ যোৱাৰ আগতে আমি ভক্তিধৰ্ম বিষয়ক কেইটামান কথা চমুকৈ আলোচনা কৰিছোঁ। মহাপুৰুষ শংকৰদেৱে বৰগীতত কৈছে, ইহ স্বৰূপে হৰি সবঘটে বৈঠহ জৈচন গগন ব্যাপী নিন্দাবাদ পৈশূন্য হিংসা হেৰি তেৰি কৰহ হামুপাপী। নিৰাকাৰ পৰম ব্ৰহ্ম সৎচিত আনন্দস্বৰূপ, অৰ্থাৎ তেওঁৰ সত্তাতে সমগ্ৰ জগত বৰ্তি আছে। সেই শক্তি আকাশস্বৰূপে সৰ্বব্যাপক, লগতে সেই পৰম ব্ৰহ্ম চিত বা চৈতন্যস্বৰূপ, যাৰ পৰা চেতনা অনুভৱ ভাল বেয়া বিচাৰৰ ক্ষমতা সুখ দুখৰ অনুভূতি আদি লাভ কৰিব পাৰে। সৰ্বোপৰি সেই শক্তি আনন্দস্বৰূপ, তাত নিৰানন্দৰ স্থান নাই। সংসাৰৰ সকলো জীৱই এই আনন্দৰ অনুভূতি লাভ কৰিবলৈ বিচাৰে, কিন্তু অবিদ্যা বা অজ্ঞতাৰ কাৰণে কোন উৎসৰ পৰা সেই অনুভূতি বিচাৰিব লাগে নাজানে কাৰণে মানুহে নানা দুখ কষ্ট লাভ কৰে। আনৰ প্ৰতি ঈৰ্ষা নিন্দা হিংসা দেশ আদি পাশৱিকতাৰ মাজেৰে যদি সেই আনন্দ বিচাৰৰ চেষ্টা কৰা হয়, তেন্তে মানুহে সংসাৰত নানা দুখ কষ্ট ভোগ কৰিব লগা হয়। যদিও সেই পৰম ব্ৰহ্ম সৰ্বব্যাপক সনাতন নিৰাকাৰ, তেওঁৰ মাজতে আমি জীয়াই আছোঁ বা বিশ্ব ব্ৰহ্মাণ্ড ভাসমান হৈ আছে, তথাপি তেওঁৰ ধাৰণা সকলো শ্ৰেণীৰ মানুহে কৰিব নোৱাৰে। সেই পৰম শক্তিক ধাৰণা কৰি বুজিবলৈ শংকৰদেৱ প্ৰচাৰিত ভক্তিযোগত বিষ্ণু বা কৃষ্ণক পৰম শক্তিৰ পূৰ্ণ অৱতাৰ বুলি পূজা সেৱা কৰা হয়। মানুহৰ প্ৰকৃতি অনুসৰি ভাৰতবৰ্ষত যোগৰ মুখ্য পথ চাৰিটা নিৰ্ধাৰিত হৈছিল। সেয়া হ'ল ভক্তিযোগ, জ্ঞানযোগ, কৰ্মযোগ আৰু ৰাজযোগ। অনুভূতি আৰু আৱেগপ্ৰৱণ মানুহৰ বাবে ভক্তিযোগ, বুদ্ধিপ্ৰধান মানুহৰ বাবে জ্ঞানযোগ, কৰ্মবিশ্বাসী মানুহৰ বাবে নিষ্কাম কৰ্মযোগ, আৰু তিনিওটা যোগৰ সু সমন্বয়ত গঢ়ি উঠিছে ৰাজযোগ। মহাপুৰুষ শংকৰদেৱে প্ৰথমবাৰ তীৰ্থ ভ্ৰমণলৈ গৈ ভাৰতবৰ্ষৰ তীৰ্থস্থানসমূহ ভ্ৰমণ কৰি অনেক সাধু সন্ত যোগী সিদ্ধ পুৰুষক লগ পাইছিল আৰু আটাইকেইটা যোগৰ বিষয়ে জ্ঞান লাভ কৰিছিল। সেই সময়ত বিশেষকৈ চতুৰ্দশ শতিকাত অসমৰ ধৰ্মীয় পৰম্পৰাত শৈৱ আৰু শাক্ত আদৰ্শই প্ৰধান স্থান দখল কৰি আছিল। শৈৱ ধৰ্মত ভাং আৰু দেৱদাসীৰ প্ৰৱেশ ঘটি ইয়াক প্ৰকৃত পথৰ পৰা বিচ্যুত কৰিছিল। কামৰূপ কামাখ্যাক কেন্দ্ৰ কৰি উৎপত্তি হোৱা তন্ত্ৰযুগৰ উপচাৰ হৈছে মদ্য মাংস মৎস্য মুদ্ৰা আৰু মৈথুন। এই উপচাৰেৰে পূজা কৰিবলৈ যাওঁতে ভক্তই সহজতে ভোগৰ মাজত ডুব গৈছিল। এনে পৰিস্থিতিত মহাপুৰুষ শংকৰদেৱে সকলো দিশ অধ্যয়ন কৰি বলি বিধান নথকা সহজ সৰল কৃষ্ণ ভক্তি প্ৰচাৰ কৰিলে। তাকে কৰিবলৈ তেৰাই সাহিত্য সংগীত নাটক নৃত্য আদি বিবিধ মাধ্যম ব্যৱহাৰ কৰিছিল। ভক্তিযুগত প্ৰধানকৈ ব্যক্তিগৰাকীৰ আৱেগক প্ৰাধান্য দিয়া হয়। শংকৰদেৱে কেতিয়াও ঘৰ গৃহস্থলী এৰি সংসাৰ ত্যাগী সন্যাসী হৈ ধৰ্ম আচৰণ কৰিবলৈ উপদেশ দিয়া নাই। সংসাৰত আমি যেনেকৈ ইজন মানুহে আন এজন মানুহৰ সৈতে বিভিন্ন সম্পৰ্ক গঢ়ি তোলোঁ, তেনেদৰে আৰাধ্য দেৱতা কৃষ্ণৰ সৈতেও সেই সম্পৰ্ক গঢ়ি তোলা হয়। শ্ৰৱণ কীৰ্তন অৰ্চন বন্দন দাস্য সখিত্ব দেহাৰ্পণ আদি নৱবিধ ভক্তিক বৈষ্ণৱ ধৰ্মত প্ৰধান স্থান দিয়া হয়। শ্ৰৱণ কীৰ্তন স্মৰণ বিষ্ণুৰ অৰ্চন পদসেৱন দাস্য সখিত্ব বন্দন বিষ্ণুত কৰিব দেহা অৰ্পণ, ভগৱান কৃষ্ণৰ প্ৰতি অনুভৱ কৰা প্ৰেম ভক্তিত গোপীসকলে প্ৰেমিক প্ৰেমিকাৰ সম্পৰ্ক স্থাপন কৰিছিল। সাংসাৰিক ক্ষেত্ৰতো দেখা যায়
প্ৰেমিক প্ৰেমিকাৰ মাজত হোৱা আকৰ্ষণ সকলোতকৈ প্ৰবল। ইয়াত অকল ভক্তই যে ভগৱানৰ বিৰহত ব্যাকুল হয় তেনে নহয়, ভগৱানো ভক্তৰ বিৰহত ব্যাকুল হয়। গোকুলৰ গোপীসকলে কৃষ্ণৰ প্ৰতি এনেকুৱা প্ৰেম উপলব্ধি কৰিছিল আৰু এই প্ৰেমৰ জৰিয়তে তেওঁলোকে সেই পৰম পুৰুষ ভগৱানক লাভ কৰিব পাৰিছিল। গোপীসকলৰ একনিষ্ঠ প্ৰেম দেখি স্বয়ং ব্ৰহ্মাই অনুভৱ কৰিছিল যে ভক্ত গোপীসকলৰ পদধূলিৰে গোকুল বৃন্দাবন পবিত্ৰ হৈ উঠিছে। কৃষ্ণৰ আহ্বান। শৰৎকালৰ পূৰ্ণিমা ৰাতি ভগৱান কৃষ্ণই ৰাসক্ৰীড়া কৰাৰ মানসেৰে যমুনাৰ পাৰলৈ গৈ কদম গছৰ তলত বহি বাঁহী বজাবলৈ ধৰিলে। শৰত কালৰ ৰাত্ৰি আতি বিতোপন, ৰাসক্ৰীড়া কৰিতে কৃষ্ণৰ ভুইলা মন। কৃষ্ণ হৈছে পৰম ব্ৰহ্মস্বৰূপ। ব্ৰহ্মৰ বৈশিষ্ট্য হৈছে সৎচিত আৰু আনন্দময়তা, অৰ্থাৎ সেই পৰম শক্তি অস্তিত্বময়, তেওঁৰ সত্তাতে জগত বৰ্তি আছে। সেই শক্তি চেতনাযুক্ত আৰু আনন্দময়। দৰাচলতে পৰম ব্ৰহ্মই আমাক তেওঁৰ ওচৰলৈ ওমকাৰ স্বৰূপ বাহিৰ মাতেৰে নিৰন্তৰ মাতিব লাগিছে, কিন্তু আমি এই সংসাৰত অজ্ঞানতাৰ কাৰণে সেই বাহিৰ সুৰ শুনিব নোখুজি আন অনিত্য বস্তুৰ মাজত সেই আনন্দ বিচাৰি ফুৰোঁ। বহু ধন, পদবী, ক্ষমতা, নানা সাংসাৰিক সম্পৰ্ক আদিৰ মাজত ক্ষণিক সুখ পোৱা যায়, কিন্তু সেই পৰম আনন্দ পোৱা নাযায়। যিকোনো সময়তে এইবোৰ হেৰুৱাই মানুহে দুখৰ উপৰি দুখ পায়। কৰ্মবন্ধৰ সৃষ্টি হয়। কামনাযুক্ত মন আছে কাৰণে কৃষ্ণৰ বাহিৰ সুৰত গোপীসকলে প্ৰথম অৱস্থাত আধ্যাত্মিক প্ৰেমৰ আকৰ্ষণ অনুভৱ নকৰি দৈহিক আকৰ্ষণ অনুভৱ কৰিছিল, কাৰণ তেওঁলোকৰ চেতনাৰ বিকাশ সঠিকভাৱে হোৱা নাছিল। কোনোবাই গাখীৰ খীৰাই আছিল, কোনোবাই কেঁচুৱাক স্তনপান কৰাই আছিল, ভাত ৰন্ধা, স্বামী সেৱা আদি বিবিধ কামত ব্যস্ত থকা গোপীসকলে সকলো কাম কাজ এৰি থৈ তেওঁলোকে কৃষ্ণক লগ পাবলৈ যমুনাৰ পাৰলৈ ঢাপলি মেলিলে। যিসকলে ঘৰৰ বাধাৰ কাৰণে যাব নোৱাৰিলে তেওঁলোকে তেনেকৈয়ে প্ৰাণ ত্যাগ কৰি পৰমপদ লাভ কৰিলে। কৃষ্ণৰ প্ৰবোধ। কৃষ্ণৰ ওচৰত উপস্থিত হোৱা গোপীসকলক কৃষ্ণই সেই ঠাইত অধিক সময় থাকিবলৈ মানা কৰিলে। প্ৰেত পিশাচৰ ভয় থকাৰ লগতে ঘৰৰ মানুহেও তেওঁলোকক নাপাই বিচাৰিব। তাৰোপৰি গোপীসকলে এইদৰে নিশাৰ ভাগত পৰপুৰুষৰ সৈতে অভিহাৰত মগ্ন হোৱাটো গৰিহিত কৰ্ম, আৰু এই কাৰ্যৰ পৰা বিৰত হ'বলৈ পৰামৰ্শ দি কৃষ্ণই ক'লে, উপপতি সমেক্ৰীড়া গৰিহিত কৰ্ম, স্বামীৰ শুশ্ৰূষা কুলস্ত্ৰীৰ মহাধৰ্ম। কৃষ্ণক তেওঁলোকে লগ পালে, উদ্দেশ্য পূৰণ হ'ল, এতিয়া তেওঁলোকে ঘৰলৈ উভতি আহিব পাৰে, ঘৰতে থাকি শ্ৰৱণ কীৰ্তন কৰিব পাৰে। কৃষ্ণৰ এনে নিৰ্দয় বচন শুনি গোপীসকলৰ মনত বৰ দুখ লাগিল, চকুলো টুকিলে আৰু কৃষ্ণলৈ চাই ক'লে, সকলো বিষয় সুখ ত্যাগ কৰি তেওঁলোকে কৃষ্ণৰ চৰণত শৰণ লৈছে, সংসাৰৰ সকলো বিষয়ক এৰি তেওঁকে ভজনা কৰিছে, তেনেক্ষেত্ৰত কৃষ্ণক এৰি তেওঁলোকে থাকিব নোৱাৰে। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পৰৱৰ্তী খণ্ডত আমি বাকীখিনি আলোচনা কৰিবলৈ লৈছোঁ।